Hello guys, good evening. Etia 4টা মান বাজিছে। হাজবেণ্ড অফিচৰ পৰা আহিলে সো ভাবিলো আমি অলপ ওলাই যাওঁ। বহুত দিন বাহিৰত একো খোৱা নাই। কালি ভাইটিও আহি আছে, হিও ভিতৰত সোমাই বৰ হৈ গৈছে। সো ভাবিলো তাকো অলপ ফুৰাই আনোগে। Yo, yeah, few years. So guys, excited. আমি কোত যাম নাজানো, but যত লৈ যায় তাতে যাম। কিবা এটা খাব পাম বুলি এক্সাইটেড হৈ আছে। বিহুত এতিয়া হৈ দিছে অকমান এতিয়া হেবা লাগি আছে বাৰু, বাট যেতিয়া ওলাই যাম তেতিয়া এটা আহি যাব ফুল চিজন। So guys, কি খাম আৰু কোত খামগে আপোনালোকে দেখিবই। So ভিডিওটো শেষলৈকে চাই থাকিব। আমি ঘৰৰ পৰা ওলাই আহিছো। বিহু মোৰ লগতে আছে, এইফালে ড্ৰাইভিং কৰি আছে আৰু বেক সাইডে ল'ৰা এটা বহি আছে। একদম দুখে বেজাৰে দুখত মানে ভাগি পৰিছে, মানে কি হ'ল নাজানো আৰু। অহা সময়লৈকে ঠিকেই আছিলে, হঠাৎ কি হ'ল নাজানো আৰু। ফোন এটা আহিলে ক'ৰবাৰ পৰা, এতিয়া মুড চুট অফ, গাড়ী চলাব দিলেও গাড়ীও নচলে, কান্দি আছে। বিহুকো নলয়, কাকো নলয় আৰু গাড়ীও নচলে আৰু ন। বিহু মামা দুখ লাগিছে খুব আৰু, মামীয়ে গাড়ী দিলে নেকি চাগে ন। এনিৱেজ গাইজ, ৱেলকাম বেক টু মাই চেনেল। এইটো নাগালেণ্ড ৰোড হয়, ডিমাপুৰলৈ এইফালেদি যাব পাৰি, বাট আমি ডিমাপুৰ নাযাওঁ। আমি পিছে বেলেগ এঠাইলৈহে গৈ আছো, আপোনালোকক দেখাম বাৰু ক'ত গৈ আছো। আপোনালোকে ব্লগটো চাই ভাল পালে লাইক সাবস্ক্ৰাইব কৰি দিব আৰু লগতে শ্বেয়াৰো কৰি দিব। এতিয়ালৈকে বাৰু বিহুক ঠিকেই দেখি আছো, নহ'লে আৰু তাই ওলাই গ'লে আৰু হৈ গৈছে আৰু টোপনি যাব বিচাৰি থাকে। এতিয়া বাৰু ঠিকে আছে, হাতটোকে খাই আছে আৰু। এতিয়া খটখটি চানডে মাৰ্কেট পাইছোহি। চানডে হ'লে ইয়াত বজাৰ বহে। আজা বিহু একচুৱেলি গাইজ, আমি খটখটিৰ ৰেঞ্চিং হোটেললৈ আহিছোঁ। ইয়াত শুনিছোঁ ৰেষ্টুৰেণ্ট আছে, বাট নাজানো আৰু খোলা আছে নে নাই। কিবা খাম বুলি আহিছোঁ, বহুত দিন একো বাহিৰতো হোৱা নাই। চ' যাওঁ আৰু, এতিয়া খাবলৈ পাওঁ নে নাপাওঁ নাজানো আৰু। গাইজ আহিলোঁ, নামি পেলাই গাড়ীৰ পৰা দেখিছোঁ মেইন গেটতে বৰ মৌ উৰি আছে। এতিয়া কেনেকৈ যাম ভিতৰলৈ? ইয়াত সৰু দোকান এটা দেখিছোঁ, ভাবিছোঁ চাওঁচোন বিহুৰ কাৰণে পুতলা পাওঁনে। পুতলা দেখিছোঁ। পুতলাবোৰ চাইছিলোঁ, বাট বেছি পুতলা নাই, ইমান পচন্দ হোৱা নাই। চ' নলওঁ ভাবিছোঁ, পিছত ল'ম আৰু। বিহুৰ কাৰণে সৰু মানে গা ধোৱা ফুল পাই যে, তেনেকুৱা এটা বিচাৰি থৈছোঁ, পাম নেকি বোলো, নাপালোঁ। এইখনেই হৈছে আমি আহিম বুলি কোৱা হোটেলখন ৰেঞ্চিং। তাৰপাছত আমি এতিয়া ভিতৰলৈ সোমাই গৈছোঁ। বিহু আৰু পাপা ভিতৰলৈ গ'ল, মামাকো গ'ল ভিতৰলৈ। ওচৰতে সৰু প্লে গাৰ্ডেন এখন আছে আৰু। তাৰপিছত এতিয়া আমি ভিতৰলৈ যাওঁ। বিহু উঠিব, উঠিব নালাগে, সৰু হৈ আছে তাই। আমি ভিতৰলৈ যাওঁ, মানুহেই নাইচোন ইয়াত।
খালি খালি মেনুখন এইখন লৈ আহিছোঁ ৰেষ্টুৰেণ্টখন ভিতৰত যেনেকুৱা হ'ব বুলি তেনেকুৱা নহয় একচুৱেলি চিম্পল হৈ গ'ল আজি ফাৰ্ষ্ট টাইম আহিছোঁ গম নাপাওঁ খাবলৈ এতিয়া কি হয় নাজানো অৰ্ডাৰ কৰিম কিবা এটা গাইজ মেনুখন পালোঁ এতিয়া কি খাওঁ চাইছোঁ তাৰপিছত ইয়াত বিৰিয়ানী খাম বুলি ভাবিছিলোঁ ইয়াত চিকেন বিৰিয়ানীটো মগ বিৰিয়ানী লিখা আছে তাকে খাওঁ বুলি ভাবিছোঁ আৰু ইমান মানে খাজ বস্তু নাই খাবলৈ বেলেগ খাম বুলি ভাবিছিলোঁ খাবলৈ চাই আছোঁ তাকে কি খাম বিহু কি খাব বিহু খোৱা বস্তু একোৱেই নাই যিমান ভাল বুলি ভাবিছিলোঁ ইমান ভাল নহয় ৰেষ্টুৰেণ্ট কাম চলাই দিয়া আৰু কাম চলাই দিছোঁ আৰু যেন খাই দিয়া এইখনে হৈছে ৰেঞ্চিং হোটেল ইমান বিশেষ একো নাই বাৰু তথাপিও ওলাই আহি ভালেই লাগিছে আৰু বহুদিন একো খোৱা নাই খাম বুলি ওলাই আহিছোঁ তাকে খাম আৰু এইফালে বেকত দেখিছে ন ৰাস্তাটো সেই ৰাস্তাটোৱে দি অলপ গ'লেই ডিমাপুৰ পায় 10 মিনিটছমান লাগিব বাট আজি ডিমাপুৰ নাযাওঁ বেলেগ এদিন যাম তেতিয়া আপোনালোকক দেখাম আৰু ডিমাপুৰ বজাৰ কৰিব যাম বুলি ভাবি আছোঁ যাম এদিন আপোনালোককো দেখাম আমাৰ এজন ভকত আহিলে আৰু বহিলে মুড অফ হৈ আছে পাই নাজানো আৰু কি হৈছে গাইজ খানা আহি গ'ল বাট দেখাতটো ভালেই লাগিছে এতিয়া নাজানো আৰু খাই চাম আপুনি কৰক চ' গাইজ খালোঁ আৰু ওলাইছোঁ যাবলৈ খানাটো ইমান খাচ নালাগিলে আৰু চলি গ'ল আৰু এতিয়া আমি ঘৰলৈ যাম ব্লগটো ইয়াতে সমাপ্ত কৰোঁ আকৌ নেক্সট ব্লগত লগ পাম চ' বাই বাই